হেল্ল' ভিউৱাৰ্ছ, আজি মই তোমালোকলৈ আনিছোঁ এটা নতুন ভিডিঅ' য'ত মই বনাই দেখুৱাম আমি অনলাইন ফৰ্ম কেনেকৈ বনাব পাৰোঁ। ঠিক আছে, আজিকালি চব কাম অনলাইনতে হয়, স্কুলৰ কলেজৰ ফৰ্ম অনলাইন ফিল আপ হয়। অনলাইন ফৰ্ম কেনেকৈ বনাব লাগে, ঠিক আছে, তাৰ কাৰণে আমি কি কৰিম, গুগল ফৰ্ম ইউজ কৰিম। গুগল ফৰ্ম ইউজ কৰিবৰ কাৰণে ফাৰ্ষ্ট আমাক এটা লাগিব জিমেইল একাউণ্ট। ফাৰ্ষ্ট আমি জিমেইল একাউণ্টটো লগ ইন কৰিম। লগ ইন কৰাৰ পিছত দেখিবা এনেকুৱা ইণ্টাৰফেচটো আহে। তাৰপিছত কি কৰিব লাগিব, আমাৰ এই গুগল এপছ অপশ্যনটো আছে যে থ্ৰী ডটছ, এই ডটখিনিত আমি ক্লিক কৰিম। ঠিক আছে, ডট ক্লিক কৰি যে আমি জিমেইল একাউণ্ট বা জিমেইল খোলোঁ, গুগল ড্ৰাইভ খোলোঁ, ঠিক আমি তললৈ গৈ থাকিলে দেখা পাম গুগল ফৰ্ম অপশ্যনটো। এই ফৰ্ম অপশ্যনটোত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আমাৰ কি হ'ব, গুগল ফৰ্ম অপশ্যন এনেকুৱা ইণ্টাৰফেচটো অপেন হ'ব। ফাৰ্ষ্ট আমাৰ বহুতো এনেকুৱা টেমপ্লেট দেখুৱাব, কিন্তু আমি প্লাছ চিনটো যিটো আছে এই ব্লেংক ফৰ্মটো ক্লিক কৰিম। ঠিক আছে, ব্লেংক ফৰ্মটো ক্লিক কৰাৰ লগে লগে এনেকুৱা পেজ এটা অপেন হ'ব, যিটো ফাৰ্ষ্ট আনটাইটেল লিখা থাকিব। আনটাইটেল লিখা আছে, যিটো আমি কোনো টাইটেল দিয়া নাই। ঠিক আছে, এতিয়া ধৰা মই এডমিশ্যনৰ কাৰণে ফৰ্মখন বনাম, তাৰ কাৰণে মই ফাৰ্ষ্ট ইয়াত টাইটেলত লিখিবলৈ এডমিশ্যন ফৰ্ম। ঠিক আছে, ফাৰ্ষ্ট মই এনেকৈ চিলেক্ট কৰি ল'ম। চিলেক্ট কৰাৰ পিছত বেক স্পেচ প্ৰেছ কৰি এডমিশ্যন ফৰ্ম বুলি লিখি ল'ম। এডমিশ্যন ফৰ্ম বুলি ফাৰ্ষ্ট লিখি ল'ম। এতিয়া মই টেক্সটৰ যদি ষ্টাইল বদলাব বিচাৰোঁ, ফাৰ্ষ্ট চিলেক্ট কৰিলোঁ, বল্ড কৰিব পাৰোঁ বা ইটালিক কৰিব পাৰোঁ। নেক্সট ইয়াত ফৰ্ম ডেছক্ৰিপশ্যন বুলি এটা অপশ্যন আছে, দেখিছা? এই ফৰ্ম ডেছক্ৰিপশ্যনত মই কি কৰিব পাৰোঁ, কিহৰ কাৰণে ফৰ্মখন বনাইছোঁ, এডমিশ্যন মই ক্লাছ 1 to 10 এডমিশ্যন ফৰ্ম বনাইছোঁ। এনেকৈ লিখি দিছোঁ ক্লাছ 1 to 10 এডমিশ্যন। 1 to 10 এডমিশ্যন দিব পাৰোঁ আমি। ঠিক আছে, এইখিনি সময়ত এনেকৈ ডিজাইন বদলাব পাৰোঁ, বল্ড কৰিব পাৰোঁ, ইটালিক কৰিব পাৰোঁ। হৈ গ'ল। নেক্সট আমাৰ কথা আহিলে কি, এডমিশ্যন ফৰ্মৰ পিছত আমাৰ কি থাকে, নেম থাকে, টাইটেল থাকে, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম থাকে। এইখিনি আমি এড কৰিব লাগিব। এইখিনি এড কৰিবলৈ কি কৰিব লাগিব, তলৰ যে হাইলাইট হৈছে আনটাইটেল অপশ্যনটো আমি ইয়াত প্লাছ কৰিম। আমি এই অপশ্যনটো ক্লিক কৰিম। ইয়াত ক্লিক কৰাৰ দেখিলে নতুন মেনু এখন ওলালে। ইয়াত ফাৰ্ষ্ট আনটাইটেল কুৱেশ্যনটো কাটি পেলাই নেম অপশ্যনটো দিম। যিহেতু নেম ফাৰ্ষ্ট থাকে, নেম দিলোঁ। নেমৰ ষ্টাইলো আমি চেঞ্জ কৰিব পাৰোঁ। নেম কৰি বল্ড কৰি দিলোঁ। নেমৰ কাৰণে আমি কি কৰিলোঁ, শ্বৰ্ট এনচাৰটো চিলেক্ট কৰিলোঁ। এটা অপশ্যন এটা আছে দেখিছে, শ্বৰ্ট এনচাৰ, এইটো আমাৰ শ্বৰ্ট টেক্সট। তাৰমানে নেম আমাৰ কেইটামান ফিলাৰ বা লেটাৰ চেণ্টেঞ্চতে থাকে। শ্বৰ্ট চেণ্টেঞ্চৰ কাৰণে আমি শ্বৰ্ট টেক্সট এনচাৰটো ইউজ কৰোঁ। নেক্সট আকৌ আমাৰ জেণ্ডাৰ লিখিবলৈ কি কৰিব, নেক্সট পেজত যাবলৈ হ'লে আমি এই এড বুটামটো প্লাছ কৰি যাব পাৰোঁ, নহ'লে ডুপ্লিকেট অপশ্যনটো ক্লিক কৰি যাব পাৰোঁ। মই দেখুৱাইছোঁ, ফাৰ্ষ্ট মই এড বুটামটো প্লাছ কৰিলোঁ, এড কুৱেশ্যন বুলি আহিছে, সেইটো প্লাছ কৰিলোঁ। তাৰপিছত মই জেণ্ডাৰ বুলি লিখিলোঁ। জেণ্ডাৰ বুলি লিখিলোঁ। জেণ্ডাৰ বুলি লিখাৰ পিছত কি কৰিম, মই এইটো ইয়াত অপশ্যন দুটা আহিছে। অপশ্যনতে জানো মেল ফিমেল থাকে, মেল ফিমেল লিখি ল'লোঁ। ইয়াত দেখিছা মাল্টিপুল চইচ অপশ্যনটো আছে। মাল্টিপুল চইচ মানে আমি যিকোনো এটা চিলেক্ট কৰিব পাৰোঁ। নেক্সট ফিমেলটো লিখিব লাগিব। ফিমেল লিখিলোঁ হ'ল, যিকোনো আমি এটা অপশ্যন চিলেক্ট কৰিব পাৰোঁ। এতিয়া নেক্সট মাল্টিপুল চইচ অপশ্যনটো যদি এই ট্ৰাইংগলটোত ক্লিক কৰোঁ, এক্সট্ৰা বহুত অপশ্যন আছে। মাল্টিপুল চইচ, চেক বক্স, ড্ৰপ ডাউন, এই তিনিটাৰ ভিতৰত যিকোনো এটা আমি ইউজ কৰিব পাৰোঁ। ফাৰ্ষ্ট মই মাল্টিপুল ইউজ কৰি দেখুৱাম। মাল্টিপুল ইউজ কৰিলে কেনেকুৱা হয়, যে আমি চাব বিচাৰোঁ কেনেকুৱা হয় অপশ্যনটো, আমি কি কৰিব, এই আই বুটামটো আছে যিটো প্ৰিভিউ অপশ্যনটো, ইয়াত ক্লিক কৰিম। ইয়াত ক্লিক কৰাৰ লগে নতুন টেব এটা অপেন হ'ব। আমাৰ ফৰ্মখন কেনেকুৱা দেখিবলৈ, আমি কেনেকুৱা দেখিব ষ্টুডেণ্টে তাক দেখুৱাই দিছে। ঠিক আছে, আমি ইয়াত মেল ফিমেল চিলেক্ট কৰিব বিচাৰোঁ। ঠিক আকৌ যে আমি ইয়াত এডিট অপশ্যনত গ'লোঁ। এতিয়া যদি মই চাওঁ চেক বক্স দি কেনেকুৱা হয়, চেক বক্স অপশ্যনটো ইউজ কৰিলোঁ। চেক বক্স দিলে কি হয়, আমি প্ৰিভিউ কৰি চাওঁ। আমি যি দুটা অপশ্যন বা তিনিটা অপশ্যন একেবাৰে চিলেক্ট কৰিব পাৰোঁ, মেল ফিমেল যিকোনো কেইবাটা অপশ্যন চিলেক্ট কৰিব পাৰোঁ। ঠিক আছে, কিন্তু ড্ৰপ ডাউন মেনু বা হেৰি বেলেগ দিলে আমি যিকোনো এটা অপশ্যন চিলেক্ট কৰিব পাৰোঁ। নেক্সট আকৌ গ'লোঁ, এবাৰ আমি ড্ৰপ ডাউন মেনু ইউজ কৰিম। ড্ৰপ ডাউন ইউজ কৰিলোঁ, মেল ফিমেল দুটা অপশ্যন আছে। ইয়াকো আমি প্ৰিভিউ কৰি চাওঁ। যদি ফাৰ্ষ্ট এনেকৈ অপশ্যনটো আমাৰ কি হৈছে, ফাৰ্ষ্ট অপশ্যনটোৱে চিলেক্ট হৈছে, মাল্টিপুল বুটাম। ইয়াক যদি আকৌ আমি ৰিফ্ৰেছ কৰোঁ, ৰিফ্ৰেছ কৰিবলৈ আমি ৰিফ্ৰেছ বুটামটো প্ৰেছ কৰিলোঁ, দেখিছা এতিয়া ফিমেল বা মেল দুটা অপশ্যন ওলাইছে। আমাৰ কি হয়, ড্ৰপ ডাউন মেনু ওলালে আমি ক্লিক কৰিব লাগিব মেনুখনত। ঠিক তেনেকৈ আমি আকৌ আগৰ ফ্ৰম এডিট ভাৰ্চনটোত গ'লোঁ। এডিট ভাৰ্চন দেখিছা, ইয়াত মই গৈ পেলাই মাল্টিপুল চইচ ৰাখিছোঁ। ঠিক আছে, নেক্সট আকৌ আমি এড কৰিলোঁ। এড বুটাম মই ইউজ কৰিব পাৰোঁ, ডুপ্লিকেট কৰিও ইউজ কৰিব পাৰোঁ। এড বুটাম প্ৰেছ কৰিলোঁ, কোৱালিফিকেশ্যন অপশ্যনটো এড কৰিলোঁ।
ডুপ্লিকেট কৰিলে আমি ছেভ হ'লে যদি আমাক এনেকুৱা অপশ্যন নালাগে আমি ডিলিট কৰি দিব পাৰোঁ ডিলিট বুটামত প্ৰেছ কৰি এড বুটামত প্ৰেছ কৰি নতুন ল'ব পাৰোঁ ঠিক আছে এইকেইটা মাল্টিপল চইচ এইখিনি অপশ্যন আমি কি কৰিলোঁ চেক বক্স ড্ৰপ ডাউন এইখিনি শিকিলোঁ নেক্সট আমি শিকিম ফাইল আপলোড ঠিক আছে ফাইল আপলোডত ক্লিক কৰিলোঁ কণ্টিনিউ প্ৰেছ কৰাৰ লগে লগে কি হয় অলপ সময় লোড ল'ব লোড লোৱাৰ লগে নিজে নিজে আহিব আমাক কি লাগে বস্তুটো আমি ফটো আপলোডে দিছোঁ ফটো বুলি লিখি দিম বেলেগ বেলেগ আমি দিব ডকুমেণ্টছৰ নামো দিব পাৰোঁ দেখিছে ইয়াত ফাইল আপলোড অপশ্যনটো আহিছে বাকীখিনি আমি একেই ৰাখিম ইয়াত আমাৰ কিমান MB লৈকে চাইজ হ'ব কেইটা ফাইল আপলোড কৰিব তাৰ ডিটেইলছ দিয়া আছে এইখিনি দিয়াৰ পিছত হৈ গ'ল আমি আকৌ যদি প্ৰিভিউ কৰি চাওঁ কেনেকুৱা আহিছে ৰিফ্ৰেছ কৰিলোঁ দেখিছা এড ফাইল অপশ্যনটো আহিলে ফাইল অপশ্যন আহিলে যদি আমাৰ এইখিনি আপলোড কৰাৰ পিছত আমি ছাবমিট কৰি দিয়ে ষ্টুডেণ্টে অট'মেটিক এডুকেশ্যন ছাবমিট হৈ গ'ল কিন্তু মেইন ইয়াৰ প্ৰব্লেমটা হ'ল আমি একো ডিটেইলছ ফিল আপ কৰা নাছিলোঁ অট'মেটিক ছাবমিট হৈ গ'ল তাৰ কাৰণে আমি কি কৰিব লাগিব অট'মেটিক ছাবমিট ৰখাবলৈ বা একো ফিল নকৰাকৈ যদি ছাবমিট কৰি দিয়ে আমি তেনেকুৱা প্ৰব্লেমবোৰ ৰখাবলৈ কি কৰিব লাগিব আকৌ আমি 80%ত কৰিম চবতে ৰিকুৱাৰ্ড অপশ্যনটো ক্লিক কৰিম ৰিকুৱাৰ্ড অপশ্যনটো ক্লিক কৰাৰ লগে লগে যেতিয়ালৈকে একো ডকুমেণ্টছ আপলোড নকৰিব বা নেম ফিল নকৰিব ফাইল আপলোড নল'ব